নমস্কাৰ বন্ধুসকল, মই নিবেদিতাই মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আকৌ এটা কেক বনালোঁ। যোৱাকালি শাহুমাৰ বাৰ্থডে আছিলে, যোৱাকালি ভিডিঅ'টি দিব নোৱাৰাত আজি এডিট কৰি দিছোঁ। এয়া পটাপট কেকটো বনালোঁ, চিম্পুলকৈ বনালোঁ। তেওঁ আকৌ বেঙুনীয়া ৰংটো ভাল পায় বোলে, সেইকাৰণে কিনাৰে কিনাৰে অলপ আৰু ফুলখিনি বেঙুনীয়া ৰঙৰ দি দিলোঁ। চিম্পুলকৈ বনাই দিলোঁ কেকটি। এয়া হৈ গ'ল কেক ৰেডি। আৰু সন্ধিয়া খুৰী, বৌ, ভাইটি কেইটামান, পেহী আৰু আপাক মাতি কেকটো তেওঁক কটোৱাই দিলোঁ। আৰু আমাৰ টিকলাই ইমানেই ভাল পাইছে, আগদিনাখন দেউতাকৰ লগত কেক কাটিলে আৰু পাছদিনাখন আইতাকৰ লগত কেক কাটি আৰু ক'বই নোৱাৰা হৈ গৈছে। জিভা উলিয়াইছে, চকুটিত মাৰিছে, একদম গোটেইকেইটা দাঁত উলিয়াই দিছে। সি খুব ভাল পাইছে এইকেইদিন। সি এয়া কাটি আছে, হাত এৰাই দিয়া নাই দুইটাই। এয়া হ'ল আমাৰ এপা, এয়া হ'ল আমাৰ খুৰী আৰু পেহী আৰু পিংক পিন্ধি থকাগৰাকী বৌ। আৰু পিছফালে আছে বৌৰ ডাঙৰ ল'ৰা আৰু কিনাৰত আছে খুৰীৰ ল'ৰা। আৰু সিফাললৈ আছোঁ মই আৰু আমাৰ ভাইটি। আৰু কেমেৰা কৰি থকা যোনটো নোলালেই, তেওঁ হ'ল আমাৰ মাহী ল'ৰা। আৰু বৌয়ে অকণমান আমাক ক্ৰীম লগাই দিলে, বা খুৰীয়েও লগাই দিলে একদম। এয়া মোক অকণমান খুৱাই দিলে আৰু ময়ো খুৱাই দিলোঁ। আৰু আমাৰ টিকলাই কেক কাটিয়ে আছে, এয়া এপাক খুৱাই দিছে আৰু টিকলাই পূৰা চাই আছে। এয়া খুৰীক খুৱাই দিলে। আৰু গধূলি এয়া পায়স বনালোঁ, চিংৰা আৰু কেক, ইমানেই আৰু আজি আয়োজন। সন্ধিয়া চাহকাপ খাবলৈ এয়া পেহীক মাতিলোঁ। পেহীটো নাহোঁ বুলিয়ে কৈছিলে, এয়া আমাৰ ভাইটি। তাৰপৰা সকলোৱে মিলি আমি ঘৰৰ কেইজনে আৰু ভাতকেইটা খাই দিলোঁ। আৰু এইয়া আমাৰ মাহী ল'ৰাটো কেমেৰামেন। ভাত খালোঁ আমি ব্ৰইলাৰ মাংস আৰু মাছে। এয়া আমাৰ বাৰ্থডে গাৰ্ল, দুখনমান ফটো দি দিলোঁ। আৰু বাৰ্থডে গিফ্ট দিছে এয়া আপাই মাক মেখেলা এখন, আৰু মই এটা দিলোঁ মামা আৰ্থৰ শ্বেম্পু। তেওঁ বোলে চুলি সৰিছিলে, আজিলৈ আহোঁ।